পঞ্চায়তৰ দুৰ্নীতিয়ে চলি আছে এতিয়ালৈকে বৰ্তমান। আমাৰ আমি দুখীয়া মানুহ একেবাৰে, কিন্তু একেবাৰে দুখীয়া মানুহ যদিও আমি কিমান অভিযোগ দিওঁ কিমান হেৰি নকৰোঁ, কিন্তু একো বস্তু আমি একো নাপাওঁ ফলাহন পঞ্চায়ত। এতিয়া কোনো হ'ল কি হ'ব আৰু, দুৰ্নীতি কৰি আছে চবফালৰ পৰা, আমি বিচাৰিলেও একো বস্তু নাপাওঁ, যে আনি নালাগে, ঘৰ নাপাওঁ, কৃষিৰ কাৰণে হেৰি কৰিছিলে তাও ফৰ্ম পূৰালোঁ 3-4 বাৰ, কিন্তু তাকো নাপালোঁ। মোৰ ৱাৰ্ডত মানে প্ৰথম যেতিয়া লেটিনৰ লিষ্টবিলাক আহে মই সভাপতিক বিচাৰিছিলোঁ, তেখেতে মোক কিন্তু লিষ্ট নিদিলে। তাৰপিছত মোৰ তাত ঠিকাদাৰ বনাবলৈ গ'ল 6টা, সেই 6টা ইতিমধ্যে বনালে, মই চহীও কৰিলোঁ, হৈ গ'ল, তাত একো প্ৰব্লেম নাই। কিন্তু এতিয়া আহিলে 4টা লেটিন ইতিমধ্যে শুনিছোঁ নাম আহিলে বুলি, কিন্তু মই লিষ্টখন বেলেগ ধৰণে উলিয়াই ল'লোঁ, কিন্তু সেই লেটিনকেইটা নহ'লে। কিন্তু মই যোৱাকালি পৰহি মোক ফোন কৰি আছে ঠিকাদাৰে যে আপোনাৰ সেই মানুহকেইজনৰ মোক ভোটাৰ কাৰ্ডকেইটা দিয়ক। মই তেখেতক কৈছোঁ মই কিয় দিম ভোটাৰ কাৰ্ড, মোৰ যিহেতু লেটিন হোৱাই নাই মোৰ তাত, গতিকে মই ভোটাৰ কাৰ্ড কিয় দিম, আৰু তাত কোনে চহী কৰিলে, কি আছে মোক ফৰ্মখন আপুনি দিয়ক। তেখেতে নিদিয়ে, সন্ধিয়া সময়ত উপায় নাপায় তেখেতক ক'লোঁ যে মই আপোনাক যিকোনো প্ৰকাৰে দিম, আপুনি দিয়ক, সেইবুলি কোৱা দেখি তেওঁ লোভত মোক দিলে। তেতিয়া মই চালোঁ ইতিমধ্যে মোৰ তাত বুলুমাই বেগম, বগী বেগম, হৰেণ নাগবংশী, বিপিন নাগবংশী ইতিমধ্যে লেটিন হৈ গ'ল, 5 নং ৱাৰ্ডৰ ৱাৰ্ড মেম্বাৰে চহী কৰিছে, প্ৰেচিডেণ্টে চহী কৰিছে, গতিকে মোৰ কাম খতম, মোৰ লেটিন নাই, গতিকে মোক মানুহে ধৰিছে, মই ক'ৰপৰা দিম এতিয়া। পাব্লিকৰ পৰা লিষ্টখন অহাৰ লগে লগে আমাৰ ৱাৰ্ড মেম্বাৰ কিছুমানক যিসকল বোলে ঘৰত কাম আছে চাবলৈ দিয়া হয়, চাবলৈ দিয়াৰ পাছত কামখিনি কৰিবলৈ সম্পূৰ্ণ ঠিকাদাৰৰ লগত ৱাৰ্ড মেম্বাৰ থাকে, আৰু প্ৰথমে বোলে ৱাৰ্ড মেম্বাৰৰ লগত যায়, তেনেদৰে কামখিনি কৰা হৈ আছিলে, ইতিমধ্যে সব ঠিকে চলি আছিলে। কিন্তু এতিয়া শেহতীয়াভাৱে এনেকুৱা কথাটো কি হ'ল, ময়ো এতিয়া প্ৰথমতে ৱাৰ্ড মেম্বাৰ চিলমোহৰটো অহাৰ আগত চাওঁ যে চিলমে চহী মাৰিছে, তেতিয়া মই চহী কৰোঁ, নহ'লে মই চহী নকৰোঁ, তেনেদৰে চলি আছিলে। কিন্তু এতিয়া শেহতীয়াকৈ এইটো আমাৰ কি 2-3টা খেলি মেলি আহিছোঁ, কিন্তু মই কালি 2-3দিনৰ খালি কৰিবলৈ গম পাইছোঁ কথাটো, গম পাই পেলাই তাকো মাত্ৰ ভোটাৰ কাৰ্ড বিচাৰতেনে খেলটো ওলালে, নহ'লে কিন্তু এনেধৰণে পাৰ হৈ গুচি গ'লে নহয়। কিন্তু আজি ধৰক ইমান দিনৰ পৰা আমাৰ লেটিনখিনি কাম হৈ আছে, তাত তেনেকুৱা বিষয়বতি নাছিলে, কিন্তু এইটোতে কিয় হ'ব পালে, এইটো এতিয়া ঠিকাদাৰ আৰু আমাৰ ৱাৰ্ড সদস্যসকল বহি পেলাই এইটো মীমাংসা কৰিলেহে